নিশাৰ ভিতৰতে কুটিপুটি হল এটা শিশু মসজিদৰ সন্মুখত ভিক্ষা মাগি ভোগ নিবাৰণ কৰিছিল শিশুটিয়ে প্ৰচণ্ড ৰোদ হওক বা ধাৰাসাৰ বৰষুণ মসজিদে আছিল শিশুটিৰ আশ্ৰয়স্থল সেই শিশুটিয়ে এনিশাৰ ভিতৰতে হল কোটি কোটি টকাৰ সম্পত্তিৰ মালিক দিন সদায় একেই নাযায় কাৰ ভাগ্যৰ চকৰি কেতিয়া কোনফালে ঘূৰে সেয়া কোনেও ক'ব নোৱাৰে ৰজাও এদিন ভিক্ষাৰী হ'ব পাৰে পথৰ ভিক্ষাৰীও হ'ব পাৰে ৰাজ অট্টালিকাৰ গৰাকী তেনে ঘটনাই সংঘটিত হ'ল উত্তৰ প্ৰদেশত কেইবা বছৰ ধৰি মছজিদৰ বাহিৰত ভিক্ষা মাগি দিন অতিবাহিত কৰা এটি শিশুৰ এনিশাৰ ভিতৰতেই সলনি হ'ল ভাগ্য ইয়াৰ লগতে শিশুটিয়ে লাভ কৰিলে নিজৰ পৰিয়ালৰ সান্নিধ্য উত্তৰ প্ৰদেশৰ চাহৰানপুৰৰ বাসিন্দা আছিল শ্বাহজেব আলম নামৰ এই শিশুটি পিতৃ মাতৃৰ একমাত্ৰ সন্তান আছিল শ্বাহজেব পিতৃ মাতৃৰ অকাল বিয়োগত অনাথ হৈ পৰা শিশুটি বিচ্ছিন্ন হৈ পৰিছিল পৰিয়ালৰ সদস্যৰ পৰা তাৰ পাছৰে পৰা শ্বাহজেবৰ ঠিকনা হৈ পৰে ৰুৰ্কীৰ ঋণ কলিয়ৰা মছজিদ দীৰ্ঘদিনীয়া ৰোগৰ অন্তত 2019ৰ মৃত্যু হয় শ্বাহজেবৰ পিতৃৰ পিতৃৰ মৃত্যুৰ পূৰ্বে তেওঁক এৰি শ্বাহজেবৰ মাতৃৰ গুচি গৈছিল যমুনা নগৰত থকা নিজৰ পিতৃৰ গৃহলৈ পৰৱৰ্তী সময়ত শ্বাহজেবক লৈ পিৰাণ কলিয়াৰলৈ স্থানান্তৰিত হয় মাতৃ পৰৱৰ্তী সময়ত এটি সাধাৰণ কাম কৰি মাতৃয়ে প্ৰতিপালন কৰিছিল শ্বাহজেবৰ 2021ত কভিডত শ্বাহজেবে হেৰুৱালে মাতৃক অনাথ শ্বাহজেবক প্ৰতিবেশীসকলে কলিয়াৰত আশ্ৰয় লোৱাৰ পৰামৰ্শ দিয়ে তেতিয়াৰ পৰাই শ্বাহজেবৰ ঠিকনা হৈ পৰে সেই চুফী হদটো তাতে ভিক্ষা কৰি দিন অতিবাহিত কৰি আহিছিল শ্বাহজেবে হয়তো কোনেও কল্পনাই কৰিব পৰা নাছিল যে হঠাৎ সলনি হৈ পৰিব পাৰে শ্বাহজেবৰ জীৱন দহজপৰীয়া শ্বাহজেব ওলাল 2 কোটি টকাৰ স্থাৱৰ সম্পত্তিৰ মালিক মৃত্যুৰ পূৰ্বে শ্বাহজেবৰ ককাকে তাৰ নামত লিখি থৈ গৈছিল অগাধ সম্পত্তি শ্বাহজেবৰ ককাক মহম্মদ ইয়াকুবে প্ৰায় 2 কোটি টকাৰ স্থাৱৰ সম্পত্তি লিখি থৈ গৈছিল মৃত পুত্ৰ নাভেদৰ একমাত্ৰ পুত্ৰৰ নামত মৃত্যুৰ পূৰ্বেই দুমহলা ঘৰৰ লগতে 5 বিঘা মাটি নাতিয়েকৰ নামত উইল কৰিছিল মহম্মদ ইয়াকুবে 2021ত মৃত্যু হৈছিল মহম্মদৰ তাৰ পাছৰে পৰা পৰিয়ালৰ আন সদস্যসকলে সন্ধানহীন নাতিয়েকক বিচাৰি আৰম্ভ কৰিছিল অভিযান এই সন্দৰ্ভত শ্বাহজেবৰ পৰিয়ালে ফেচবুকত দিছিল এটা বিশেষ পোষ্ট তাৰ ভিত্তিতেই ৰুৰ্কীৰ এই মছজিদতে সন্ধান পোৱা গ'ল মহম্মদ ইয়াকুবৰ নাতি শ্বাহজেবৰ পৰৱৰ্তী সময়ত চাহৰানপুৰৰ পৰা আহি পৰিয়ালৰ লোকে শ্বাহজেবক উদ্ধাৰ কৰি লৈ আনে নিজৰ ঘৰলৈ ভাগ্য ৰবি উদয় হোৱা বুলি হয়তো ইয়াকেই কয় নিউজ ডেস্ক ৰিপৰ্ট ঈশান নিউজ